So guys, আহি গ'ল আমাৰ মাজত PUBG ইণ্ডিয়া। মই আপোনালোকক দেখাবলৈ গৈ আছোঁ ইয়াৰ ফাৰ্ষ্ট লুক। এইটো মোৰ প্ৰিভিয়াছ একাউণ্টৰ পৰা মই লগ ইন কৰি চাবলৈ চেষ্টা কৰিম আহে কি নাহে। চ' এইটোৱে হ'ল PUBGৰ ফাৰ্ষ্ট লুক, PUBG ইণ্ডিয়া। ৰিচোৰ্চখিনি কম্পাইল হৈ আছে। এইখিনিতে মই আপোনালোকক জনাই দিওঁ কেনেকৈ ডাউনলোড কৰিব। ইয়াৰ ডাউনলোড লিংক মই তলত ডেছক্ৰিপশ্যন বক্সত দি দিম। সেইখিনি ডাউনলোডখিনি হোৱাৰ পিছত আপোনালোকে যিটো মেইন ফাইল আছে APK ফাইল সেইটো ইনষ্টল কৰি ল'ব। ইনষ্টল কৰি লোৱাৰ পিছত আপোনাৰ যিটো মেইন ফাইল আছে মানে OBB ফাইলটো কপি কৰি নি তাত আপুনি ফাইল মেনেজাৰত গৈ এণ্ড্ৰইডত গৈ OBB ফাইলত যায় টেনচেণ্ট PUBG ইণ্ডিয়া মোবাইলৰ যিটো এটা ইনষ্টল কৰাৰ পিছত এটা ফল্ডাৰ খোলা যাব। PUBG বুলি আহিব, টেনচেণ্ট বুলি নাথাকে, কিন্তু তাতে আপুনি পেষ্ট কৰি দিলে হ'ল। বাকী আপুনি তাৰপিছত এপ্লিকেশ্যনটো অন কৰি ল'ব। অন কৰি লোৱাৰ পিছত এইখিনি ৰিচোৰ্চখিনি ডাউনলোড হ'ব। মোটামুটি 700 MB মান, মোটামুটি 700 আৰু ডাউনলোড হ'ব। 700 নাছিল চাগে, 600 মান আছিল, 600 মান ডাউনলোড হ'ব। ডাউনলোডখিনি হোৱাৰ পিছত আপোনালোকে মই যেনেকৈ ইয়াতে দেখাই আছোঁ এনেকুৱা আপোনালোকৰ তাতে খোল খাব আৰু PUBG ইণ্ডিয়াৰ আনন্দ উঠাব পাৰিব। ধন্যবাদ ভিডিঅ'টি চাই থকাৰ বাবে। যদি এইটো ইমুলেটৰত দিয়ে তেন্তে চাগে মই ষ্ট্ৰিমিং আৰম্ভ কৰিম আকৌ।